দুখ নকৰিবি আছে নহয় ভগৱানে আমাক এনেও কিবা এটা দিব বল আগলৈ গৈ থাকো ভোক লাগিছে ন তহঁতৰ ভগৱান আছে নহয় আমাৰ ঘৰ বাৰী নাই আমাক ভগৱানে কেলে জন্ম কৰিছিলে কি যে দিন পৰিছে আমাৰ ভগৱানে কেলে আমাক মাৰি নেপেলালে

কেনি নাযাবি আকৌ মই পটককৈ ঘূৰি আহিলে যা যা বেছি দূৰলৈ নাযাবি কিন্তু পানীৰ ওচৰতে বিচাৰিবি এইখন হাবি আকৌ আমি চিনি নাপাওঁ অ হ'ব হ'ব তৰখী দাদী ককা মোলোককে পানী আনিবলৈ কৈছে আপোনালৈ তেতিয়ালৈকে আপুনি অলপ আৰাম কৰি লওক আনি দিবই কে আপোনাক পানী বাই যেন তেন পাইছোহি বাৰু পানী পানী জেগা বাৰু মই পালোহি কিন্তু একো যতন নানিলো নহয় পানী কেনেকৈ নিম এতিয়া ককালে পানী নিম কিন্তু তার আগতে মই অল পানী খালো নহলে মই এতিয়া মই থাকিম এই কোন মোর নদী হয় ইয়ার পরা পানী মই তোক নিবলে নি দুম হে নাগরাজ মোক পানী অলপ নিবলে দিও মোর ককা হাবি মাজত পানী পিয়াহত পড়ি আছে তোক মই ইয়ার পরা পানী নিবলে দিম কিন্তু তয় মোর এটা প্রশ্নর উত্তর দিব লাগিব যদি প্রশ্ন উত্তর দিব পারো তেতিয়া হে তয়ে ইয়ার পরা পানী নিব পারিবি ঠিক আছে মই প্ৰশ্নৰ উত্তৰ দিবলৈ ৰেডি আছোঁ কাৰণ মোৰ ককা পানী পিয়াহত মৃত্যুৰ লগত জুৰি আছে ঠিক আছে তেনে মোৰ প্ৰশ্নটো শুন তই আটাইতকৈ বেগী বস্তু কি আটাইতকৈ বেগী বস্তু হ'ল বলুকৰ গুড়ি একদম ভুল তই আটাইতকৈ বেগী বস্তু হ'ল মানুহৰ মনটো কিন্তু ভুল হ'ল যদিও মোক পানী অকণমান নিবলৈ দিয়ক মোৰ ককা পানী পিয়াহত একেবাৰে দুৰ্বল হৈ গ'ল তাৰপিছত আপুনি যি কয় কৰিব মোক

মোলোককে পুলটো ফালে দি আহিছিলে চাগে এই পুলটো ইমান পুৰণা পুল পানী এটোপালো নাই সোনকালে যাওঁ মই তাক বিচাৰি অ এইখন নহয় মোলোককে অহা নাই যদি কোনফালে নগ'ল মোলোককে তাক পিছত বিচাৰিমহি মই প্ৰথমে ককাত যেন তে পানী অলপ নি পিনি দি থোৱাগৈ অ ভোকত পেটটো কিবা হৈ গৈছে মোৰ পানীটো অলপ খাই লওঁ মই তোক পানীহে লাগে মই তোক পানী দিম কিন্তু তই এটা মোৰ প্ৰশ্নৰ উত্তৰ দিব লাগিব অ এইটোচোন কথা কোৱা হে সাপ ৰজা মোৰ ককা পানী পিয়াহত মৰু মোৰো অৱস্থাত আছে আৰু মোৰ ভাইটি মোলোককে সি ককালৈ পানী নিবলৈ আহি পিনি হেৰাই থাকিলে মই তাক বিচাৰি আৰু ককালে পানী অলপ নিবলৈ ওলাই আহিছোঁ তই ইয়াত বিচাৰি আহিছ মই তাক খাই পেলালো হঁ হিউ তুরনিシナকে কোকার কারণে পানি নি বলে আইছিল তু রকমনো দয়ামমতা নাই ока কারণে পানি নি বলে আইছিল মোর ভাইকে তয় তাক খাইবে লালি তাক ময় এটা প্রশ্ন হদিছিলু আর কইছিলু যে তয় যদি প্রশ্নর উত্তর দিব পারো তেতিয়া তয় আর পুরা পানি নিবা পারিবই হেই মোর প্রশ্নর উত্তর দিবন মারিলে হেই ভাবে হে তাক দিলি পেলালো ক ময় তো প্রশ্নর উত্তর দিম আর যদি ময় প্রশ্নর উত্তর দিবা পারু তয় মোর ভাইটিকে খুব ভাল কই দিবা লাগিব আগনিশনা কই দিবা লাগিব ঠিক আছে আৰু যদি টাইপ মুৰ দিব দিবনৱৰা তোকো কিন্তু মই পেলা। কাৰ ತುৱ প্ৰশ্ন। ঠিক আছে মই প্ৰথম প্ৰশ্নটো হ'ল আটাইত কৈ ডাঙৰ বস্তু কি? ইয়াৰ উত্তৰটো হ'ল পৃথিৱী ভুলত আটাইত কৈ ডাঙৰ বস্তু হ'ল আকাশ। ওহে এই দা hour later কি কি বস্তু লৈছ নাম এই বস্তাটোৰ ভিতৰত মোৰ ৰস ভৰাবলৈ টেমা এটা আছে আৰু পলিথিন এটা আছে আৰু কটাৰী এখন আছে পলিথিন মানে আমি মেৰিয়াই লবলৈ তেনেহ'লে গিনাৰাম বৈ ৰখি নাথাকোঁ আৰু ইয়াত ধনটো ডাকো যেনী যেনী চাই চাই নাযাবি আকৌ তলত পৰিব লাগিলে আকৌ হোটেল হৈ যাব বহুত স্পীডত মানি চলি আছে তলত এই নাইচোৱা নাইছোঁ আহ পোনে পোনে আহি আছোঁ আহ আহা মানুহটো কি হ'ল আকৌ বৈ বৌ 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 বৈ হে গীনাৰাম বুঢ়াটো চোন বেহু চৈ আছে তহঁতি ঐ ককা কোন মোলোককে ফপকা আপুনি ইয়াত পৰি বেহু চৈ আছিলে কি হৈছিলে আপোনাৰ আমি বহুত দুখীয়া মানুহ আমাক গাঁৱৰ পৰা চোৰ বুলি ভাবি গাঁৱৰ মানুহে খেদি পঠিয়ালে মোৰ বোপাই দুটাই মোলৈ পানী আনিবলৈ গৈ হাবিত হেৰাই থাকিলেগৈছিলে আমি তিনিটাই ভোক আৰু পিয়াহত ঘূৰি ফুৰিছো হাবিৰ মাজত আৰু মোৰ পানী পিয়া লাগিলে মই লৰা দুটাক পানী আনিবলৈ পঠিয়ালো কিন্তু তহঁতি গৈ ঘূৰি নাহিলে আৰু মই পানীৰ পিয়াহত ইয়াতে বেহুচ হৈ পৰি থাকিলো ন সেই তলৰ পিনে গৈছিলে কিবা বিপদতে ফচিলেগে চাগে দুইটা সেইকাৰণে ঘূৰি আহিব নোৱাৰিলে তহঁতি সিহঁতক আনগে যা বোপাই আশীৰ্বাদ পাবি ধনডু তই ককাৰ ওচৰতে থাক ডাক আৰু মই যাওঁ তহঁতক বিচাৰি আনোগৈ আৰু ককালে পানীও লৈ আহিম ঠিক আছে কিনা ল'ৰা দুটা এইফালে আহিছিলে চাগে বৌল আগলৈ গৈ থাকো ঐক এইখনেচোন নৈখন ইমান ওচৰতে আছে তেহেঁতিতো নৈখন দেখিব লাগিছিলে ক'লৈ গ'লগৈ গাঁৱৰ মানুহকেইটা তাকেতো ইমান সময়তো তেহেঁতি ঘূৰি যাব লাগিছিলে নিশ্চয় কিবা এটা বিপদতে আছে এই ৰ ৰ ৰহ ভৰিহাতকেইটা অকণমান ধুই লওঁগৈ ৰহ তেতিয়াহে মই কিবা এটা চিন্তা কৰিব পাৰিম কেলৈ ধুইছা তহঁতি সেই ল'ৰা দুটাৰ লগৰ নেকি লগৰ নহয় কিন্তু তই সেই ল'ৰা দুটাক কি কৰিলি এইখন মোৰ নৈ হয় ইয়াৰ পানী খাবলৈ বা নিবলৈ হ'লে মোৰ প্ৰশ্নৰ উত্তৰ দিব লাগিব তহঁতি বিচাৰি পোৱা ল'ৰা দুটাই মোৰ প্ৰশ্নৰ উত্তৰ দিব নোৱাৰিলে সেইবাবে মই সিহঁতক গোটাই গোটাই গিলি পেলালোঁ প্ৰশ্নৰ উত্তৰ দিব নোৱাৰিলে বুলিয়ে তই সিহঁতক খাব লাগে নেকি তই জানো নাই তেহেঁতি যে বুঢ়া মানুহ এটালৈ পানী নিবলৈ আহিছিলে বুলি জানো

কঅত প্রশ্ন ঠিক আছে মোর প্রথম প্রশ্নটো হল এনেক কি বস্তু আছে যেটু আমি সুবনোৱাৰো কিন্তু অনুভৱ কৰিব পাৰো ইয়াৰ উত্তৰটো হল বতা শুদ্ধ উত্তৰ দিলি কিন্তু মোৰ আৰু এটা প্ৰশ্ন আছে মোৰ দ্বিতীয় প্ৰশ্নটো হ'ল ক এনেক ক কি প্ৰাণী আছে জি সগুমেলি টপনি যায় মাছ হে মহান মৱ তোমাৰ নামটো কি তোমাৰ বাবেই আজি মই মুক্তি পালোঁ আৰু এই ল'ৰা দুটা ঘূৰি আহিলে মই দুবছৰ আগতে এজন ঋষিমুনিৰ তপস্যা ভংগ কৰিছিলোঁ আৰু তেতিয়াই মোক ঋষি মুনিজনে অভিশাপ দিছিল যে আজিৰ পৰা মই এডাল সাপ হৈ যাম আৰু এই নৈখনৰ কাষতে থাকিম মানে প্ৰশ্নৰ উত্তৰ দিব পৰা ব'লা মোলৈ গৈছিল ককা বহুত দীঘলীয়া কাহিনী এতিয়া নকওঁ এতিয়া ক'বলৈ সময় নাই পিছত ক'ম আপোনাক ধনটো দাগৰু ব'ল ককাক লৈ যাওঁ পানী খুৱাই আনোগৈ মই বৈয়ামটো ক'ত পেলাই থৈ গ'লো জানো তাতে অলপ পানী লৈ লওঁগৈ ব'ল হ ব'ল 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 ব'ল